আমি কালি গুৱাহাটীতো চাৰিটা পজিটিভ কেস আমি পাওঁ। ৰাতিয়ে মই টুইটৰ জৰিয়তে চাৰিটা কেসৰ বিষয়ে সাংবাদিকসকলক জনাইছিলোঁ। আৰু এই গোটেইকেইটা চাৰিটা কেসৰ ভিতৰত যদিও আমি ভাবিছোঁ যে বাহিৰৰ পৰা অহা মানুহৰ কাৰণে এই ঘটনাটো হৈছে, কিন্তু এটা চাবলগীয়া কথা যে চাৰিটা ঘটনাৰ মাজত এজনক বাদ দি আন কাৰো ট্ৰেভেল হিষ্ট্ৰী নাই। এই তিনিওটা কেচ গুৱাহাটীত হৈছে, আৰু এই তিনিওটা কেছৰ যদি আমি কণ্টেক্ট হিষ্ট্ৰী চাব যাওঁ, ট্ৰেভেল হিষ্ট্ৰী চাব যাওঁ, তেতিয়াহ'লে বাহিৰৰ ৰাজ্যৰ লগত এওঁলোকৰ কণ্টেক্ট হিষ্ট্ৰী বা ট্ৰেভেল হিষ্ট্ৰী দেখা পোৱা নাযায়। আৰু তাৰ পৰা এইটো স্পষ্টত ধাৰণা কৰিব পাৰি যে গুৱাহাটী মহানগৰীৰ ভিতৰত সংক্ৰমণ আছে, বাহিৰৰ পৰা লৈ আহিছে তেনেকুৱা নহয়, এই সংক্ৰমণ গুৱাহাটী মহানগৰীৰ ভিতৰতো আছে। আৰু সেইকাৰণে মই সদাশয় ৰাইজক কাহ জ্বৰ আৰু খুব বেছি ডায়েৰিয়া ধৰণৰ যদি লক্ষণ দেখা পোৱা যায় তেতিয়াহ'লে পোনে পোনে আমাৰ চিকিৎসকসকলৰ লগত যোগাযোগ কৰিবৰ বাবে মই অনুৰোধ জনাম। মই গুৱাহাটীৰ কেছকেইটাৰ বিষয়ে আপোনালোকক ক'ব খুজিছোঁ। প্ৰথমতে এটা দুখ লগা ঘটনা সংঘটিত হয়। দীপিকা নাথ বুলি 16 বছৰীয়া ছোৱালী এগৰাকী, তেওঁৰ ভৰিত অলপ বিষ আছিলে আৰু ভৰিৰ বিষৰ লগত 27 এপ্ৰিল তাৰিখে এই ছোৱালীজনীৰ গাত অকণমান জ্বৰ উঠে। জ্বৰ উঠোৱাৰ পিছত ছোৱালীজনী ESI হস্পিটেল বেলতলাৰ, তাতে তেওঁ OPD-ত যায় আৰু ডক্টৰে তেওঁক এখন প্ৰেছক্ৰিপশ্যন লিখি দিয়ে। পিছত ছোৱালীজনীয়ে নিজৰ আইতাকৰ ঘৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ কলনীত আইতাক থাকে, মালতী বাজপুৰ খুব সম্ভৱ হস্পিটেলৰ কাষত থাকিলে চিকিৎসা ভাল হ'ব বুলি ছোৱালীজনী আৰু তেখেতৰ ভনীয়েক দুয়োটাই আহি বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত দুয়োজনে আহি পায়। 7 তাৰিখে ৰাতিপুৱা নৰ্মেলি সাৰ পায়, আকৌ ভৰিত বিষৰ কথা কয় আৰু গধূলিলৈকে বমি হোৱাৰ পিছত ছোৱালীজনীৰ মৃত্যু হয়। যেতিয়া মৃত্যুৰ ঘটনা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ক BBCIৰ পৰা জনোৱা হয়, লক্ষণ দেখা পোৱাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটক উপদেশ দিয়া হয় যে এখেতক আপোনালোকে সৎকাৰ কৰোঁতে কোভিডৰ মৃতদেহ সৎকাৰৰ যি নিয়ম সেইখিনি যাতে পালন কৰে আৰু এখেতৰ যাতে চেম্পল ৰাখি থৈ দিয়ে। মৃতদেহৰ পৰা সংগ্ৰহ কৰা চেম্পুলৰ ভিত্তিত যোৱাকালি ৰাতি তেখেতৰ চেম্পুল পজিটিভ হিচাপে ঘোষিত হয় আৰু তাৰ লগে লগে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ এমপ্লয়িজ কলনী লখৰাত এই ছোৱালীজনীৰ স্থায়ী বাসিন্দা সেই ঘৰখনত আৰু ESI হস্পিটেল বেলতলাত আমি কণ্টেক্ট ট্ৰেচিঙৰ কাম আৰম্ভ কৰিছোঁ। BBCI ষ্টাফ কোৱাৰ্টাৰক আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছোঁ আৰু ৰাতিপুৱা মই BBCIত গৈ কেনেকৈ কৰ্কট ৰোগীসকলৰ চিকিৎসাও চলি থাকে আৰু সংক্ৰমণো যাতে বৃদ্ধি নহয় তাৰ বিষয়ে চিকিৎসকসকলৰ লগত আলোচনা কৰি আহিছোঁ। আমি অতি দুঃখিত যে এই দীপিকা নাথ বোলা ছোৱালীগৰাকীক জীৱিত সময়ত চিনাক্ত কৰিব নোৱাৰাৰ বাবেই যি প্ৰকৃত চিকিৎসা হয়তো তেখেতে পাব লাগিছিল সেই চিকিৎসাৰ পৰা তেখেত বঞ্চিত হ'বলগীয়া হ'ল। ইয়াৰ পিছত যোৱাকালি নিশা আমাৰ বাবে এটা দুখৰ খবৰ, দুখ এইকাৰণে যে ব্যক্তি এজনৰ পজিটিভ হৈছে সেইটো দুখৰ কথা হয়তো ইমান নহয়,
কিন্তু ইয়াৰ ইম্পেক্ট গোটেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ওপৰত পৰে, যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মেডিচিন ডিপাৰ্টমেণ্টৰ এজন পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট যি কোভিড স্ক্ৰিনিঙৰ দায়িত্বত আছিলে 4 মে'ৰ পৰা, ডক্টৰ লিখিতেশ ডি এছ তেখেত দাক্ষিণাত্যৰ এগৰাকী ছাত্ৰ আছিলে, তেখেতক যোৱাকালি ৰাতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে তেওঁ নিজে টেষ্ট দিছিলে, নিজে স্ক্ৰিনিং কৰাইছিলে আৰু তেখেতক পজিটিভ বুলি ঘোষণা কৰা হয়। ডক্টৰ লিখিতেশে 27 এপ্ৰিলৰ পৰাই অলপমান চিম্পটম দেখুৱাই আছিলে, বিশেষকৈ 30 এপ্ৰিলত তেখেতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এখন ৱৰ্কশ্বপতো অংশগ্ৰহণ কৰিছিলে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ 1 নম্বৰ আৱাসত তেওঁ থাকিছিলে আৰু 5 নম্বৰ আৱাসত কেইবাদিনো খোৱা বোৱা কৰিবৰ কাৰণে তালৈকে গৈছিলে। তাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ 1 নম্বৰ আৰু 5 নম্বৰ হোষ্টেলটো আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিবলগীয়া হৈছে। তাৰ লগে লগে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক ৰমেন তালুকদাৰকে ধৰি প্ৰায় প্ৰশাসনৰ লগত জড়িত কেইবাজনো চিকিৎসকক কোৱাৰেণ্টাইন কৰিবলগীয়া হৈছে আৰু আমাৰ এই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ লগত জড়িত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কেইবাজনো কৰ্মীক আমি কোৱাৰেণ্টাইন কৰিবলগীয়া হৈছে। এই এটা কেছৰ বিপৰীতে আমি 386জন ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিছোঁ, ব্লাড তেওঁলোকৰ আমি চোৱাব লৈছোঁ আৰু আজি নিশাৰ ভাগলৈকে, ৰাতি গভীৰ নিশালৈকে অৰ্থাৎ 12 বজাৰ পিছত এই গোটেইকেইটা টেষ্টৰ ৰিজাল্ট আমি পাম আৰু আমি GMCHৰ কণ্টেক্ট ট্ৰেচিঙৰ সোয়াব টেষ্টক আমি অগ্ৰাধিকাৰ দিছোঁ, যাতে এখেতসকলৰ টেষ্ট আমি প্ৰথমতে কৰি আমাৰ ৰোগী বা ৰোগীৰ যিসকল এটেণ্ডেণ্ট আছে তেওঁলোকক যাতে আমি অভয় আৰু আশ্বাস দিব পাৰোঁ। মই পৰৱৰ্তী সময়ত GMCৰ বিষয়ে আৰু অলপ ক'ম। এতিয়া আমি গৈছোঁ আমাৰ যিটো চতুৰ্থ কেছ, গুৱাহাটীৰ যিটো তৃতীয় কেছ, সেই তৃতীয় কেছটো হ'ল আমাৰ খাৰঘুলি পাহাৰৰ পৌৰ আমাৰ GMDয়ে নিৰ্মাণ কৰা পানী টেংকীৰ কাষত বৰদা দাস বুলি এগৰাকী মহিলা, তেখেতৰ অনুৰাধা চিনেমা হলৰ কাষত তেওঁ তেওঁৰ ছোৱালীৰ লগত আছিলে। যোৱা পৰহি নিশা তেওঁ যেতিয়া অমিয়নক খাৰঘুলিৰ নিজৰ ঘৰলৈকে যায়, কাহৰ কমপ্লেইন আছিলে, ওচৰৰ 2-1 ঘৰ মানুহক কাহৰ ঔষধো খুজিছিলে। গভীৰ নিশা যেতিয়া খুব বেছিকৈ ডায়েৰিয়া ধৰণৰ কমপ্লেইন হয় তেওঁ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত যায়। মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত প্ৰাৰম্ভিক চিকিৎসাৰ পিছত তেওঁক GMCলৈ প্ৰেৰণ কৰা হয়। GMCত যোৱা পৰহি ৰাতি 2 বজাত তেওঁৰ চেম্পল লোৱা হয় আৰু যোৱাকালি ৰাতি এই চেম্পল চোৱাৰ পিছত তেওঁক পজিটিভ বুলি ঘোষিত কৰা হয়। প্ৰথমতে শাৰদা দাস, বৰদা দাস এটা কমপ্লেইন আছিলে, কিন্তু ৰাতি মই 12-12:30 বজাত যেতিয়া GMCত গৈছিলোঁ নিজে তেওঁৰ ৰেজিষ্টাৰ গোটেইখিনি চোৱাৰ পিছত, আমাৰ প্ৰিন্সিপাল ছেক্ৰেটেৰীয়েও গোটেইখিনি চোৱাৰ পিছত আমি নিশ্চিত হৈছিলোঁ যে এই চেম্পলটো বৰদা দাসৰে আৰু শাৰদা দাস বুলি কোনো ৰোগী GMCত অহা নাছিলে, গতিকে এই নামটো কিবা ভুলবশতঃ বৰদাই শাৰদা দাসৰ ৰূপ লৈছিলে, কিন্তু আচল পেচেণ্টগৰাকীৰ নাম বৰদা দাস। ইয়াৰ পিছত ট্ৰেভেল হিষ্ট্ৰী আৰু কণ্টেক্ট হিষ্ট্ৰী থকা এটা আমি পেচেণ্ট পাইছিলোঁ, তেখেতৰ নাম হ'ল দেৱৰাজ আচাৰ্যী। তেখেত বাইহাটা চাৰিআলিৰ কাষৰ মদনপুৰৰ বাসিন্দা, তেওঁ শিলিগুৰিত গৈছিলে
মেদিনাপুরত তেখেতে টাটার কিবা ওয়েয়ারহাউসত কাম করে আর মেদিনাপুরলৈকে কোম্পানিয়ে পঠাইছিলে আর মেদিনাপুরত বহুদিন থকার পিছত তেওঁ নিজৰ গাড়ী দি তেওঁ প্রায় 6 তারিখে রাতি 11 বজাত আহি সৰুসজাই ষ্টেডিয়াম উপস্থিত হয় শ্রীরামপুরের মাজেদি। সৰুসজাইত আমি তেওঁ আৰু তেওঁৰ লগত অহা বাকি 2 জন ব্যক্তির আমি স্যাম্পল লওঁ। তেওঁৰ লগত অহা 2 জন ব্যক্তিকে নিগেটিভ দেখুৱা হয়। কিন্তু এই দেবরাজ আচার্যি যার লগত ওয়েস্ট বেঙ্গলর কন্ট্রেক্ট হিস্ট্রি আছে বা তেওঁলোক ওয়েস্ট বেঙ্গলর পৰা আহিছিলে তেখেতক আমি পজিটিভ হিসাবে আমি পাও। গভীর নিশায় তেখেতক মহেন্দ্র মোহন চৌধুরী চিকিৎসালয়ত অনা হয় আর তেওঁৰ লগত তেওঁ যেহেতু 3 গৰাকী মানুহ অকলে থাকিছিল আর 3 গৰাকী মানুহৰ গাত হোম কোয়ারেন্টাইনৰ স্থান থকাৰ কাৰণে তেওঁলোক ঘৰৰ একেবাৰে বাহিৰত যোৱা নাছিল। সেইবাবে আমি বাকি 2 গৰাকী যদিও নিগেটিভ দেখুৱাইছে 2 গৰাকীকে আমি দদৰা শিঙিমাৰি মডেল হস্পিটালত কোৱাৰেণ্টাইন কৰিছোঁ আর পেচেণ্টজনক আমি মহেন্দ্র মোহন চৌধুরী চিকিৎসালয় আমি ট্ৰেন্সফাৰ কৰিছোঁ। অর্থাৎ আমি যদি দেখা পাওঁ যে গুৱাহাটীৰ কাছাৰৰ 4টা কেছৰ 4টাৰে ট্ৰেভেল হিষ্ট্ৰি আছে আজমীৰ শৰীফ, গুৱাহাটীৰ বা কামৰূপ অবিভক্ত কামৰূপ জিলা বা যিহেতু সৰুসজাই টেষ্টিং হৈছিলে আমি 4টাই টেকনিকেলি গুৱাহাটীৰ মেট্ৰ' কেছ বুলি ক'ব লাগিব আৰু এই 4টাৰ 1গৰাকীৰ ট্ৰেভেল হিষ্ট্ৰি আছে ফ্ৰম শিলিগুৰি। বৰ্তমানলৈকে ৱেষ্ট বেংগলৰ ট্ৰেভেল হিষ্ট্ৰি থকা এজন কোচবিহাৰৰ আমি পজিটিভ পেচেণ্ট পালোঁ, এজন আমি মেদিনাপুৰৰ এজন আমি পজিটিভ পেচেণ্ট পালোঁ। তাৰপৰা পশ্চিমবংগটো যে বিভিন্ন জিলাত এই ৰোগে বিয়পিছে তাৰ এটা আভাস দিয়ে। কিন্তু বাকী 3জন পেচেণ্ট ডক্টৰ লিখিতেশ বা দীপিকা নাথ বা বৰদা দাস এইসকলৰ কোনো ট্ৰেভেল হিষ্ট্ৰি নাই। তাৰ ফলত আমি ধাৰণা কৰিব পাৰোঁ যে গুৱাহাটীত আগত আমি মনীষ তিব্ৰিয়ালকো দেখিছিলোঁ যে গুৱাহাটী মহানগৰীত এই কৰোণা ভাইৰাছৰ কৰবাত নহয় কৰবাত ট্ৰেছ আছে আৰু সেইকাৰণে গুৱাহাটী মহানগৰী ৰাইজে জ্বৰ কাহ হ'লে যদি শুকান কাহ হয় কাহৰ লগত যদি কফ নোলায় তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে চৰকাৰৰ লগত যোগাযোগ কৰক, 104 নম্বৰত ফোন কৰক, অন্যথা আমাৰ হস্পিটেলৰ লগত আপোনালোকে যোগাযোগ কৰক। প্লিজ আপোনালোকে ইগনোৰ নকৰিব। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আমি খুব সতৰ্কতাৰে GMCHৰ ক্ষেত্ৰত আমি খোজ পেলাইছোঁ। এই ঘটনাৰ খবৰ লোৱাৰ লগে লগে যোৱা নিশাই মই GMCH হস্পিটেলত যাওঁ আৰু তাতে আমাৰ প্ৰশাসনৰ লগত জড়িত সকলোকে আমি কোৱাৰেণ্টাইন কৰোৱাৰ ব্যৱস্থা নিশাই আমি হাতত লওঁ। ৰাতিপুৱাই মোৰ অফিচত আমাৰ স্বাস্থ্য বিভাগৰ উচ্চপদস্থ বিষয়াসকলৰ লগত ৰাতিপুৱা 8:30 বজাত আমি মিটিং কৰোঁ আৰু আমি সিদ্ধান্ত লওঁ যে GMCHত নেক্সট 3 ডেইজ আমি নতুন এডমিশ্যন নিদিওঁ। কাৰণ আমি GMCHখন সম্পূৰ্ণভাৱে যাতে আমি তাৰ পৰিৱেশটোৰ বিষয়ে গম পাওঁ, কি হৈছে কি হোৱা নাই তললৈকে যাতে যাব পাৰোঁ, সেইকাৰণে আমি গোটেই GMCHত নতুন পেচেণ্ট আমি এডমিশ্যন আমি লগে লগে বন্ধ কৰোঁ। এই ডক্টৰ লিখিতেশৰ লগত জড়িত গোটেইকেইজন ষ্টুডেণ্টৰ ডক্টৰৰ আমাৰ গ্ৰেড 3 গ্ৰেড 4 সকলোৰে আমি ইতিমধ্যে চেম্পল কালেক্ট কৰিছোঁ আৰু ৰাতি 12 বজাৰ ভিতৰত এই চেম্পলৰ ৰিজাল্ট আমি যাতে উলিয়াব পাৰোঁ।
তার বাবে আমার মাইক্রোবায়োলজি ডিপার্টমেন্টে দিনে নিশায় কাম করেছে। আমি নতুন দিল্লির বিভিন্ন প্রাইভেট লেবর লগত যোগাযোগ করেছো যে যিকোনো প্রকারে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বর্তমান চিকিৎসাধীন হয়ে থাকা 700 রোগী তেওঁলোকক চোৱা চিতা করা নার্সকল আৰু তেওঁলোকৰ লগত কর্তব্যরত চতুর্থ শ্রেণীর কর্মচারী সকল ডক্টর সকল আৰু আমার এটেন্ডেন্ট সকল যিসকল আছিলে সকলোৰে আমি সোৱাব লব খুজিছো প্রায় 1500 হব আৰু আমি এদিন বা দেড় দিন বা দুদিনৰ ভিতৰত তেওঁলোকৰ রিজাল্ট আমি পাব খুজিছো। আমার অসমৰ লেবত সেইটো সম্ভব নহয়, প্রায় 7 দিন লাগিব কারণ ইতিমধ্যে বাহিৰৰ পৰা অহা ৰোগী বাহিৰৰ পৰা অহা যাত্ৰীসকল যথেষ্ট পৰিমাণে আমাৰ ৰাজ্যত সোমাইছে। যোৱা কালি শ্ৰীৰামপুৰ গেটেদি প্ৰায় 1000 মানুহ সোমাইছে, ছাগলীয়া গেটেদি 53 জন মানুহ সোমাইছে, অর্থাৎ যোৱা কালি 1032 ব্যক্তি সোমাইছে, এওঁলোকৰো স্যাম্পল আমি টেস্ট কৰি থাকিবলগীয়া হৈছে। গতিকে আমি আমাৰ যদি প্ল্যান মতে দিল্লী বা কলিকতাত যদি আমি টেস্ট কৰিব পাৰো তেতিয়াহলে দুদিনৰ ভিতৰত হয়তো আমি GMCHৰ পৰিবেশৰ বিষয়ে এটা সম্যক আমি ধাৰণা পাব পাৰিম। কিন্তু যদি দিল্লী আৰু কলিকতাত আমি স্যাম্পল পঠিয়াব নোৱাৰো আৰু অসমৰ ভিতৰতে যদি এই টেস্টখিনি কৰিব লাগে হয়তো আমাক 4-5 দিনলৈ সময়ৰ আমাক প্ৰয়োজন হ'ব। আমি যি ধৰণে ক্ষিপ্ৰতাৰে কৰিব পাৰো তাৰ বিষয়ে আমি চেষ্টা অব্যাহত ৰাখিছো। আতংকিত হোৱাৰ প্ৰয়োজন নাই, কাৰণ গোটেইকেইটা কেছ আমি গম পোৱাৰ লগে লগে ইয়াক ট্ৰেছ কৰিব পাৰিছো। ৰোগীৰ পৰিয়ালে সহযোগ কৰিছে, জিলা প্ৰশাসনে ক্ষিপ্ৰতাৰে কাম কৰিছে, স্বাস্থ্য বিভাগে ক্ষিপ্ৰতাৰে কাম কৰিছে, কণ্টেক্ট ট্ৰেচিং আমাৰ 3 ঘণ্টাৰ ভিতৰতে সম্পূৰ্ণ হৈছে। সেইকাৰণে আমি ভাবোঁ যে অধিক সংক্ৰমণৰ পৰা আমি ইয়াক ৰক্ষা কৰিব পাৰিম। কিন্তু এটা কথা ঠিক যে গুৱাহাটীত লকডাউনৰ শিথিলতাৰ ওপৰত দিয়া নিয়ম নীতিৰ যিটো ভায়লেশ্যন হৈ আছে বা গুৱাহাটীত একাংশ ৰাইজে স্কুটাৰৰ ওপৰত 2 জনকৈ পেছেঞ্জাৰ উঠি অহা, 1/3 দোকানৰ জাগাত বহুত বেছি দোকান খুলি লোৱা, প্ৰয়োজন আৰু অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা বাহিৰত ওলাই অহা, আৰু আজি ৰাতিপুৱা এই ঘটনাৰ সময়তে মই ঘৰৰ পৰা GMCলৈকে যোৱাৰ পথত অতি কমেও 5 গৰাকী শিশুক যাৰ বয়স 10 বছৰতকৈ তলত দেউতাক মাকে লগত লৈ অহা মই দেখা পাইছোঁ। যদি দেউতাক মাকে শিশুসকলক এই ধৰণে উলিয়াই লৈ আহে, যদি বয়োজ্যেষ্ঠ ব্যক্তিসকল ঘৰৰ পৰা ওলাই আহে, আমি কৈ থাকিলেও সমস্যাৰ সমাধান নহ'ব। মই সকলো অভিভাৱকক হাতযোৰ কৰি এই সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ কৰিছোঁ শিশুসকলক ঘৰৰ পৰা বাহিৰত ওলাই নানিব। মই ৰাইজকো অনুৰোধ কৰিছোঁ কোনোবা শিশুক যদি ৰাস্তাত দেখে আপোনালোকে প্ৰশ্ন কৰিব, দেউতাক মাকৰ লগত থাকিলেও প্ৰশ্ন কৰিব, কাৰণ এজন শিশু অকল দেউতাক মাকৰে সম্পদ নহয়, তেওঁ গোটেই দেশৰ ভৱিষ্যত, সমাজৰ ভৱিষ্যত, তেওঁক প্ৰশ্ন কৰাৰ অধিকাৰ আমাৰ সকলোৰে আছে। ঠিক সেইধৰণে 65 বছৰৰ ওপৰ ব্যক্তিক দেখিলে আমি যাতে তেওঁলোকক ঘৰলৈ উভতাই পঠাওঁ তাৰ বিষয়ে আপোনালোকৰ জৰিয়তে গুৱাহাটীবাসী ৰাইজক মই অনুৰোধ কৰিছোঁ। শেষত আমি সৰু এটা ধাৰণা দিব খুজিছোঁ। বহুত ব্যক্তিয়ে ৰাতিপুৱাৰ পৰা মোক কৈছে যে বাহিৰৰ পৰা মানুহ আহিব দিব নালাগে, আমি বাহিৰৰ পৰা কাকো আহিব দিয়া নাই। কিন্তু অসমৰ ছাত্ৰ ছাত্ৰী, অসমৰ সন্তান, অসমৰ ল'ৰা ছোৱালীক ৰাজ্যখনলৈ ঘূৰি আহিলে তেওঁলোকক বাধা দিয়াৰ নৈতিক আৰু আইনগত দুয়োটা অধিকাৰে আমাৰ নাথাকে। পৰিৱেশৰ লগত মোকাবিলা কৰিব লাগিব, সাহসেৰে মোকাবিলা কৰিব লাগিব। মই ভাৰতৰ চুকে কোণে
যিসকল অসমীয়া ব্যক্তি বাস কৰিছে তেওঁলোকক মই পুনৰ বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে আপোনালোক আহক আপোনালোকৰ মাতৃভূমি, কিন্তু আপোনালোকৰ লগত কৰোনা ভাইৰাছ আহিব নালাগে। কিন্তু ভাইৰাছ আহিছে নে নাই সেইটো আপুনিও গম নাপাব, ময়ো গম নাপাম। উৰিষ্যাৰ চৰকাৰে উৰিয়া লোকসকলক অনুৰোধ কৰিছে যে উৰিষ্যাখনক ৰক্ষা কৰা আমাৰ সকলোৰে দায়িত্ব, সেইকাৰণে আপোনালোকে উৰিষ্যালৈকে নাহিব, য'তে আছে তাতকে থাকি উৰিষ্যাখনক ৰক্ষা কৰক। ময়ো অসমবাসী ৰাইজক অনুৰোধ কৰিম যে আপোনালোক য'তে আছে ত'তে থাকি আপোনালোকে আমাৰ ৰাজ্যখনক এই বিপদৰ পৰা ওলাই অহাত সহায় কৰক। কিন্তু যদি আপোনালোকে মাতৃভূমিলৈকে উভতি আহে, অহাৰ লগে লগে চৰকাৰৰ নিয়ম নীতিসমূহ পালন কৰক। যোৱাকালি সৰুসজাই ষ্টেডিয়ামত 3খনকৈ কাজিয়াৰ আমি সন্মুখীন হ'বলগীয়া হৈছে। ইয়াত অহাৰ পিছত কোৱাৰেণ্টাইন হ'ব নোখোজে, এখন গাড়ীত 3জন মানুহ আহিব লাগে, 7জনলৈকে গাড়ীত পাঞ্জাপা দি মানুহ আহিছে, সেইধৰণে আহিলে আমাৰ সমস্যা থাকিব। গতিকে এই টিভিৰ জৰিয়তে, সংবাদ মাধ্যমৰ জৰিয়তে ভাৰতবৰ্ষৰ চুকে কোণে থকা অসমীয়াসকলক মই অনুৰোধ কৰিম যে পৰিস্থিতিৰ গম্ভীৰতা বুজি আপোনালোকে প্ৰয়োজনীয় সিদ্ধান্ত ল'ব। সাংবাদিকসকলৰ জ্ঞাতাৰ্থে মই জনাব খোজোঁ যে 6 মে'ত 281জন ব্যক্তি আহিছে, 7 মে'ত 522জন ব্যক্তি আহিছে, 8 মে'ত এই পৰ্যন্ত 176 ব্যক্তি আহিছে শ্ৰীৰামপুৰ গেটেদি। ধুবুৰীদি ছাগলীয়া গেটেদি 53 ব্যক্তি এতিয়ালৈকে সোমাইছে আৰু সৰ্বমুঠ 132গৰাকী ব্যক্তি এতিয়ালৈকে অসমত সোমাইছে। ইয়াৰে 704জন গুৱাহাটীত, কোকৰাঝাৰত 126জন, যোৰহাটত 103জন, তেজপুৰত 77জন আৰু কাছাৰত 22জন আমাৰ ৰিজনেল কেম্পলৈকে গৈছে। এই সংখ্যাৰ ভিতৰত আজমীৰ শ্বৰীফৰ গাড়ীখন আমি এইকাৰণেই অন্তৰ্ভুক্ত কৰা নাই কাৰণ তেওঁলোকে অসম চৰকাৰৰ বিনা অনুমতিত অসমত প্ৰৱেশ কৰিছিলে, সেই বিষয়ে যোৱাকালি আমি আলোচনা কৰিছোঁ। কিন্তু অসমত যি ব্যক্তি আহিছে আমি তেওঁলোকক কোৱাৰেণ্টাইন কৰি টেষ্ট লৈছোঁ, টেষ্টৰ ৰিজাল্ট নিগেটিভ হ'লেহে আমি তেওঁলোকক ঘৰত যোৱাৰ বাবে আমি প্ৰটোকল বনাইছোঁ। আমি সকলোৱে এই ৰিজনেল স্ক্ৰিনিং চেণ্টাৰবিলাকত আমি নিজে আছোঁ। যোৱাকালি আমাৰ কমিশ্যনাৰ হেল্থ নিজে কোকৰাঝাৰত আছিলে, আজি ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচ নিজে কোকৰাঝাৰত ষ্টেচন কৰি আছে। আমি দিনে নিশাই সৰুসজাই ষ্টেডিয়ামত অহা যোৱা কৰি আছোঁ যাতে নিয়মৰ শিথিলতা নহয়। সেইধৰণে তেজপুৰ, যোৰহাট আৰু কাছাৰতো আমাৰ বিষয়াসকলে যৎপৰোনাস্তি নিয়মৰ মাজেৰে কাম কৰিবলৈ চেষ্টা কৰিছে। ৰাইজক মই পেনিক নহ'বৰ বাবে আহ্বান জনাম, কিন্তু যান বাহন আদিৰ ক্ষেত্ৰত চৰকাৰে যদি কিবা নতুন নিয়ম নীতি ঘোষণা কৰে তাক পালন কৰিবৰ বাবে মই আহ্বান জনাম। আশা কৰোঁ যে গুৱাহাটীৰ ৰাইজে বিশেষকৈ সহযোগিতা কৰিব আৰু ILI ইনফ্লুয়েঞ্জা লাইক ইলনেছ যদি কোনোবাই দেখা পায় বা খুব হঠাতে হোৱা ডায়েৰিয়া আদি যাতে দেখা পায় আমাৰ চিকিৎসকসকলৰ লগত যাতে তৎকালীনভাৱে যোগাযোগ কৰে তাৰ বাবে মই অনুৰোধ জনাম। মোৰ ফালৰ পৰা আপোনালোকক এইখিনিয়ে খবৰ দিবলগীয়া আছিলে। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে। Mr. Minister, can you hear me? Yes, yes. Regarding the doctor from GMCH who has tested positive, was he using PPE kit provided by the government? Yes, he was in the screening from 4th. So from 4th onwards, he was using full PPE kit. But it is now it is appearing that he was infected with the disease prior to 4th. And in that point of time, as he was not in COVID duty, he was in hostel or he was in workshop,
it is not mandatory to wear PP kit in that point of time. But on Ford, when he joined duty as in COVID room, he was wearing PP kit. Hostel number 1 and 5 of GMCH is now containment zone, and the employees colony of B. Borua Cancer Institute is now containment zone, not the entire hospital. Of course, in GMCH, we have asked people not to visit our hospital except COVID screening. One by one. Yes, baki bilake jar prashna nai teo luke mic tu bondho koi thobo. Yes, Jarida. Yes, Jarida, you are audible. Baki bilake mic tu bondho koi thobo. Amare janaise je teo luke eta samasyar sammukhin hoise je teo lukor chikitsa karmi nurse doctor aru baki bilake যোনবিলাক ডিউটিত নাছিলে তেওঁলোকক যেতিয়া এতিয়া মাতি আনিব বিচাৰিছে কামলৈ, তেওঁলোকে কৈছে যে ভাড়াতীয়া লেণ্ডলৰ্ডে তেওঁলোকক কভিড চাৰ্টিফিকেট বিচাৰিছে আৰু কৈছে যে আপোনালোক নাহিব। চ' এতিয়া চৰকাৰৰ ফালৰ পৰা এনেকুৱা লেণ্ডলৰ্ডবিলাকলৈ ভাড়াতীয়াসকললৈ এনেকুৱা দিব নেকি যে যদি তেনেকুৱা দৃষ্টিগোচৰ হয় ব্যৱস্থা ল'ব? চৰকাৰৰ ষ্টেণ্ডিং নিৰ্দেশ আছে যে স্বাস্থ্যকৰ্মীসকলক কোনো কাৰণতে হাৰাশাস্তি কৰিব নোৱাৰে, আৰু কোনোবা লেণ্ডলৰ্ডে বা কলনীৰ মানুহে যদি স্বাস্থ্যকৰ্মীসকলক হাৰাশাস্তি কৰে, বোথ আণ্ডাৰ ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট এণ্ড এপিডেমিক কণ্ট্ৰল এক্ট, দিছ ইজ এ নন বেইলেবল অফেন্স, এইটো এটা জামিনবিহীন গোচৰ। সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম যে স্বাস্থ্যকৰ্মী, ডক্টৰ, চিকিৎসক, নাৰ্ছসকলক তেওঁলোকৰ দায়িত্ব পালনৰ বাবে অহা যোৱা কৰোঁতে কোনো কাৰণতে যদি যাতে বাধাৰ সৃষ্টি নকৰে। মিষ্টাৰ মিনিষ্টাৰ, ইয়েছ, সিন্স আমাৰ অসমত এতিয়ালৈকে দুটা আমি কেছ পাইছো যাৰ কণ্টেক্ট ট্ৰেভেল হিষ্ট্ৰী ফ্ৰম ৱেষ্ট বেংগল, আৰু আমি ৱেষ্ট বেংগলৰ চিটুৱেশ্যনটো জানো। কিবা পাৰ্টিকুলাৰ মানে আৰু ষ্টেপিং অফ চাৰ্ভেলেঞ্চ মানে যিমান ৱেষ্ট বেংগলৰ পৰা আহিব আনঅৰ্গেনাইজ বা অৰ্গেনাইজ হৈ? চ' উই হেভ এডভাইজ পুলিচ ডিপাৰ্টমেণ্ট that they should not issue permit to the people originating from West Bengal and Laos. They should issue in a very, very selected humanitarian when it's very, very, it is required for that person to travel for extreme humanitarian ground, then only they should issue pass from West Bengal. But at the same time, I do not want to comment on the situation in West Bengal because that is not my jurisdiction. But yes, we have traced two cases from West Bengal, and when they reached Assam, they have tested positive. So we are will be little careful allowing people from West Bengal to enter into Assam. Of course, if there is a extreme human consideration, some kidney patient, they want to come back, or anyway, in every case, there will be some consideration on pure humanitarian ground. Mr. Minister, can you give us a few more details about the patient from Khalguri Hills, Mrs. Baroda Das? Mrs. Baroda Das is a housewife. She was with her daughter in last 2 days before she came to Khalguri. So from Khalguri, in the daytime she was looking for some cough syrup, etc.
By evening, diarrhea starts. Then she went to MMC. MMC, she got one saline. And our treating doctor realized that this might be COVID. So immediately they referred her to GMCH. Both husband and wife was in GMCH and in quarantine. We discovered that she is tested positive. So she was immediately admitted in the COVID wing of GMCH hospital. Husband is under quarantine. Other family member is also will be in quarantine. I think already they are in quarantine. What is her age, Mr. Das? They are saying 55, but somebody said that she has a grandchildren also, but as you know that we can only go by the age disclosed by their family, so it is 55. আমি কাছাৰ জিলাত কিমানটা আৰু ফাইনেলি কেচ পাওঁ আমি চাই আছো। গুৱাহাটীত মেট্ৰপলিটান হিচাপত ইফ ইউ ডিচাইড ফ'ৰ কেচ ভিচাবিচ আৱাৰ ট'টেল নাম্বাৰ অফ পপুলেশ্যন, চ' কামৰূপ মেট্ৰৰ এজ এ হ'ল ষ্টেটাছ চেঞ্জ কৰিবলগীয়া কথাটো প্ৰবেবলি অহা নাই, বাট অল দিজ এক্টিভিটিজ উইল বি টেকেন বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। চ' ইমিডিয়েটলি অন টেষ্টেড পজিটিভ উই হেভ গিভেন দ্য ইনফৰ্মেশ্যন ৰিয়েল টাইম টু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। চ' ইফ দেৰ ইজ এনি কমিউনিকেশ্যন উই ৰিচিভ ফ্ৰম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অন জ'নেল কেটেগৰাইজেশ্যন উইল ইনফৰ্ম ইউ ইমিডিয়েটলি। আই থিংক দেৰ আৰ ফিউ পিপল উই আৰ টেষ্টিং পজিটিভ উইদাউট এনি ক্লিয়াৰ কাট ট্ৰেভেল অৰ কণ্ট্ৰেক্ট হিষ্ট্ৰী। So in that scenario, this is the reality of life and we have to face it, and we need to have more and more cooperation from people so that ILI like infection or SARI case, they brought it into our notice. Ajir pra amar health department or doctor nurse sokol gaave gaave jua arambho korise aro home quarantine thoka byakti sokoloku আমাৰ আশা এম পি ডাব্লিউ জিলা প্ৰশাসনে খুব ষ্ট্ৰিক্টলি মনিটৰ কৰিব। মাই অনলি অবজাৰ্ভেশ্যন ইজ ডেট ইট ইজ নট নেচেচাৰিলি যে ট্ৰেভেল হিষ্ট্ৰী থকা মানুহৰহে ক'ভিড 19 হৈছে। দেয়াৰ আৰ চাম ইনফেকশ্যন উইদিন দ্য ষ্টেট অফ আছাম, মে বি আমাৰ নজৰত অহা নাই, আমি ৰুটত যাব পৰা নাই, উই আৰ অনলি গেটিং ওৱান ছেকেণ্ডেৰী ইনফেকশ্যন ইজ হেপেনিং। ৰেণ্ডম টেষ্টিং আমি হয়তো কৰিব লাগিব, বাট নট ইন এ কিট, উই কেন অনলি কালেক্ট সোৱাব ৰেণ্ডমলি, বাট উই হেভ টু টেষ্ট ইন অনলি লেবৰেটৰী বিকজ আই চি এম আৰ হেজ ষ্টপ টেষ্টিং বাই কিট। চ' উই কেন কালেক্ট চেম্পল ইন এ ৰেণ্ডম মেনাৰ, বাট টেষ্ট হেজ টু বি ইন এ লেব এনভাইৰমেণ্ট। হেল্ল' হেল্ল' অঁ শ্ৰীৰামপুৰ গেটেদি 979, ছাগলীয়া গেটেদি 53, টোটেল 1032, দিছ ইজ দ্য নাম্বাৰ। যদি ডিষ্ট্ৰিবিউচন চাই এই 1032ৰ, গুৱাহাটী 704, কোকৰাঝাৰ 126, যোৰহাট 103, তেজপুৰ 77, কাছাৰ 22, দিজ আৰ আৱাৰ জ'নেল চেণ্টাৰ। চ' ডিষ্ট্ৰিক্ট ৱাইজ ব্ৰেক আপ উইল বি দেয়াৰ, বাট দিছ ইজ জ'ন ৱাইজ ব্ৰেক আপ হুৱেৰ দে য'ত তেওঁলোকে ৰিপৰ্ট কৰিছে।
রিপোর্ট করার পিছত এই সেন্টার বিলাকতে তেওঁলোকৰ টেস্ট হব আৰু তাৰ পিছত তেওঁলোকে নেগেটিভ হলে অনওয়ার্ড ডিস্ট্রিক্ট বিলাকত গুচি যাব আদারওয়াইজ তেওঁলোক এই জোনেল সেন্টার বিলাকৰ লগতে আন্ডার কোয়ারেন্টাইন থাকিব। ইউ আর নট অডিবল। যিসকলে যিসকলে প্রশ্ন সোধা নাই তেওঁলোকে নিজৰ মাইকটো বন্ধ কৰি থব পাৰে। ইয়েস রত্নদীপ, রত্নদীপ ক্যান ইউ রিপিট? ইন বি বৰুৱা কেন্সাৰ ইনষ্টিটিউট ওৱান ডক্টৰ ফ্ৰম হি ৰিচাইড ইন বৰপেটা, চ' হি উইল বি কোৱাৰেণ্টাইন এলং উইথ থ্ৰী নাৰ্ছ। চ' ইন বি বৰুৱা ইমিডিয়েট ডিৰেক্ট কণ্টেক্ট ট্ৰেচিং ইজ লেছ, বাট ইন দ্য ফেমিলি সাম মোর কোয়ারেন্টাইন উইল টেক প্লেস, আই থিঙ্ক 12 কোয়ারেন্টাইন উইল টেক প্লেস। সো ফার এজ জিএমসিএইচ ইজ কনসার্ন, উই আর কোয়ারেন্টাইনিং টু প্রফেসর লেভেল ফ্যাকাল্টি, আওয়ার ডেপুটি সুপারিনটেন্ডেন্ট দেন দেয়ার আর অলমোস্ট গুড নাম্বার অফ পোস্ট গ্রেজুয়েট স্টুডেন্ট and UG students, so it is a mixed bag altogether. Mr. Minister, yes. With the death of the teenager, can we say that the number of casualty in Assam has increased to 2 regarding COVID related deaths? I have to, we'll report it to the central government, but because we have not treated her during her lifetime, so if we test a person on after death and she or he comes out to be positive, what will be their locus standi or categorization, that we will discuss with the government of India. Because we have to find out what is the protocol on this. We will be able to inform you, but anyway, government of India will also take notice of it and they will also declare accordingly. But I will be answer you specific question maybe tomorrow. I will consult with Government of India. Thank you. Minal, yes. Minal Talukda. The large amount of doctors that are in quarantine goal ye aro by rati leke baki jikini stock test koise tar report kini ahi bo Guwahati medical college or in that case of jodi bhagwane proper ek beta bya hoy doctor ta hole plan b nishcho ki bata ase because GMC is a main hub. Plan b is that our morale of the doctor is very high, so if you go right now also in GMCH, right from director of medical education to principal GMCH, all are in field. So the morale of the doctors and nurses of GMCH is very high, and they will able to manage the show even if this direct contact goes into quarantine. But if we pray that that will not happen, but if large number of patient gets infected, suppose large number of patient become positive, then we have to take a call complete differently. So we have plan B in place, but I don't think that that much infection has taken place, because I have met everybody today. They are healthy and I have not seen symptom immediately. But let us wait for the report and we'll come to know by 12 midnight. But one good thing is that our doctor Khokolar morale bohut besi high ase. Nobody is in panic and everybody is taking it in their stride and they are working, and all the patients are getting treatment today. Thank you. Just quarantine for Professor Dujanar Nam Kubo Parini, if it is not unethical. Quarantine, yes,
না ডক্টর আমার বসন্ত না না বসন্ত কি তেখেতের ডক্টর রমেন তালুকদার এন্ড ডক্টর বসন্ত হাজরিকা But they are only been quarantined. By evening, their results will come out. Probably, hopefully, they will be negative only. Yeah, because I met them also from a distance, and I found that they are. Thank you. I think we can close it for now. But Rajak Onur Korinja, please don't be panic. The morale of the health department is very high. And I mean, we are going to work full time, and there is no need of panic. Kuno manu panic na hobo. Amar saistho vibhag aur bikhaya kormosai khokole khub bhal kori kam kori asse kori thaki bo doctor sikitsa khokole kuno panic hoar provision nai. Lockdown aur niyam niti kheni mani solok hiku khokolo ghoror bahirat nani bo boys asto khokolo ghoror bahirat nani bo. Thank you so much.